এবাৰ চুলিৰ নতুন ষ্টাইল দি বিপদত পৰিল পাঁচ শিক্ষাৰ্থী। পৰীক্ষাত বহাৰ পৰা বঞ্চিত হল ছাত্ৰ পাঁচজন আৰু প্ৰধান শিক্ষকে পৰীক্ষা গৃহৰ পৰা উলিয়াই দিলে এই ছাত্ৰকেইজনক। হাফ পেণ্ট বিতৰ্ক বহু হল। এইবাৰ বিতৰ্কত চুলিৰ নতুন ষ্টাইল। বিতৰ্কৰ সৃষ্টি হোৱা জিলাও একেখনেই শোণিতপুৰ। চুলিৰ নতুন ষ্টাইল দিয়া বাবেই পৰীক্ষা দিব নোৱাৰিলে পাঁচজন ছাত্ৰই। পৰীক্ষা গৃহৰ পৰা প্ৰধান শিক্ষকে বহিষ্কাৰ কৰিলে ছাত্ৰকেইজনক। জিলাখনৰ ঠেলামৰাৰ ৰবীন্দ্ৰ বিদ্যাভৱন হাইস্কুলত সংঘটিত হ'ল এই ঘটনা। ছাত্ৰকেইজনে দিব নোৱাৰিলে দশমমান শ্ৰেণীৰ ইউনিট টেষ্ট পৰীক্ষা। আমি পৰীক্ষা দি আছিলোঁ, মানে প্ৰিন্সিপালটোৰ পিছত আহি আমাৰ কিতাপকেইটা মানে কাঢ়ি ল'লে পাঁচজনৰ। তোহত চুলি কাটা নাই, এতিয়া তোহত পৰীক্ষা দিব নোৱাৰা কৈ মানে কিতাপখিনি কাঢ়ি ল'লে। কৈছে তোৰ চুলি দীঘল, কালি কাটি আহিবি, নহ'লে একজন দিও নিদিওঁ, এতিয়া ওলাই যা। মই কৈছোঁ যে মই একজন দি পেলাই চুলি কাটি ঘৰত যাম পাৰে। পৰীক্ষা আৰম্ভ হোৱাৰ বিশ মিনিট পাছত পৰীক্ষা গৃহৰ পৰা ছাত্ৰকেইজনক বাহিৰ কৰি দিয়ে প্ৰধান শিক্ষক আহমেদ আলীয়ে। বহিষ্কৃত ছাত্ৰকেইজনক আগতীয়াকৈ জনাই দিছিল প্ৰধান শিক্ষকে, কিন্তু প্ৰধান শিক্ষকৰ কথা শুনা নাছিল এই কেইগৰাকী ছাত্ৰই। কেইজনমান ল'ৰাই মানে চুলি অলপ মানে বৰ্তমান ষ্টাইলত যিটো অলপ ওখৰা মখৰাকৈ কাটে তেনেকুৱা কাটি আহিছিলে। মই ইয়াৰ আগত তিনি চাৰিদিন কৈছোঁ, ৱাৰ্ণিং দিছোঁ, তহঁতে যদি চুলি কাটি নাহা ধুনীয়াকৈ তেতিয়া অহাকালি ওলাই দিম। উলিয়াই দিয়া হ'ল যে তহঁতে স্কুলৰ অনুশাসন নামান, তহঁতে বাহিৰত যা, কালি কাটি আহিবি, কালি আকৌ পৰীক্ষা দিবি, এনেকুৱা বুলি কোৱা হ'ল। প্ৰধান শিক্ষকগৰাকীৰ কাৰ্যৰ বিৰুদ্ধে ইতিমধ্যে ঠেলামৰা আৰক্ষীৰ কাষ চাপিছে ছাত্ৰকেইজন। পুলিচে কৈছে যে স্কুলৰ যিটো মানে মেইন সম্পাদক বা কি সেইটো সুধিব, মানে মই মানে পিছত পাঁচজন গৈছোঁ তাত, গৈ পিনে মানে কৈছোঁ এনেকুৱা এনেকুৱা। তাৰপিছত কৈছে যে টেনশ্যন কৰিব নালাগে, এইটো ছাৰে দোষ, তেনেহ'লে তোমাক মানে পাঁচ নম্বৰ দি দিম। চুলিৰ নতুন ষ্টাইলৰ বাবে পাঁচগৰাকী ছাত্ৰই পৰীক্ষাত বহাৰ পৰা বঞ্চিত হোৱা ঘটনাই সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। মিছামাৰীৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। উত্তৰ প্ৰদেশৰ খেৰীৰ ঘটনাত গ্ৰেপ্তাৰ কেন্দ্ৰীয় গৃহৰাজ্য মন্ত্ৰী অজয় কুমাৰ মিশ্ৰ, তেওঁৰ পুত্ৰ আশীষ মিশ্ৰ। বাৰ ঘণ্টীয়া জেৰাৰ অন্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে মন্ত্ৰী পুত্ৰক। গ্ৰেপ্তাৰ হোৱা দুই লোকৰ স্বীকাৰোক্তিৰ ভিত্তিত থানাত হাজিৰ হ'বলৈ দিছিল আশীষ মিশ্ৰক। অৱশেষত গ্ৰেপ্তাৰ হ'ল কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী অজয় কুমাৰ মিশ্ৰ তেনীৰ পুত্ৰ আশীষ মিশ্ৰ। দেশ কপোৱা লখিমপুৰৰ খেৰীৰ ঘটনাৰে জড়িতৰ অভিযোগত গ্ৰেপ্তাৰ হ'ল আশীষ মিশ্ৰ। শনিবাৰে পুৱাৰে পৰা আৰক্ষীয়ে জেৰা চলাই বাৰ ঘণ্টাৰ অন্তত নিশা গ্ৰেপ্তাৰ কৰে মন্ত্ৰীৰ পুত্ৰক। আশীষ মিশ্ৰক গ্ৰেপ্তাৰ কৰি DIG উপেন্দ্ৰ আগৰৱালাই ক'লে জেৰাৰ সময়ত আৰক্ষীক সহযোগিতা নকৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে আশীষ মিশ্ৰক। DIG উপেন্দ্ৰ আগৰৱালাৰ নেতৃত্বত এটা বিশেষ তদন্তকাৰী দলে জেৰা চলাইছিল আশীষ মিশ্ৰক। 3 অক্টোবৰত খেৰীত হোৱা হিংসাত্মক ঘটনাৰে জড়িতৰ সন্দেহত 7 অক্টোবৰত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দুজন লোকক। লোক দুজনৰ স্বীকাৰোক্তিৰ ভিত্তিত 8 অক্টোবৰত আশীষ মিশ্ৰক আৰক্ষীৰ ওচৰত হাজিৰ হ'বলৈ নিৰ্দেশ দিছিল যদিও নিৰ্দেশ অমান্য কৰিছিল মন্ত্ৰী পুত্ৰই। কিন্তু 9 অক্টোবৰৰ দিনৰ 11 বজাৰ ভিতৰত উপস্থিত হোৱাৰ চমন জাৰি কৰে আৰক্ষীয়ে আৰু শনিবাৰে আশীষ মিশ্ৰক দিনজোৰা জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰে উত্তৰ প্ৰদেশ আৰক্ষীয়ে। ইয়াৰ লগে লগে দেশত প্ৰথমবাৰৰ বাবে গ্ৰেপ্তাৰ হ'ল কেন্দ্ৰীয় গৃহৰাজ্য মন্ত্ৰীৰ পুত্ৰ। আনহাতে আন বহু ৰাজনৈতিক দলৰ লগতে খেৰীৰ ঘটনাৰ দাবী কৰি অহা কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সম্পাদক প্ৰিয়ংকা গান্ধীয়ে বাৰাণসীত ভাগ লৈ কিষাণ ন্যায় সমদলত। বাৰাণসীৰ ৰোহানী অঞ্চলত কংগ্ৰেছে আয়োজন কৰে এক প্ৰতিবাদী কাৰ্যসূচীৰ।
ভূপেশ বাঘেল, দীপেন্দ্ৰ সিং হুদাকে ধৰি বহুকেইজন কংগ্ৰেছ নেতাই ভাগ লয় কংগ্ৰেছৰ এই প্ৰতিবাদী কাৰ্যসূচীত। লক্ষণীয়ভাৱে উত্তৰ প্ৰদেশৰ বিধানসভা নিৰ্বাচন পৰ্যন্ত উত্তৰ প্ৰদেশৰ দায়িত্বত থকা প্ৰিয়ংকা গান্ধীয়ে প্ৰতি মাহে 5 দিন কটাব উত্তৰ প্ৰদেশত। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। ডিব্ৰুগড়ত উৎসাহ দে ব্যৱসায়ৰ ঘাটি, আৰক্ষীয়ে এগৰাকী মহিলাসহ গ্ৰেপ্তাৰ কৰিলে 3জনক। ডিব্ৰুগড় আৰক্ষীয়ে চহৰৰ 3টাকৈ স্থানত অভিযান চলাই নাৰী দে ব্যৱসায়ৰ ঘাটি উচ্ছেদ কৰিবলৈ সক্ষম হয়। ডিব্ৰুগড়ত দেশ ব্যৱসায় চক্ৰ উৎসাহ, এগৰাকী মহিলাসহ 3জনক গ্ৰেপ্তাৰ। ডিব্ৰুগড় আৰক্ষীয়ে চহৰৰ 3টাকৈ স্থানত অভিযান চলাই নাৰী দেহ ব্যৱসায়ৰ ঘাটি উচ্ছেদ কৰিবলৈ সক্ষম হয়। গান্ধীনগৰ, আলোকপথ আৰু নালিয়াপুলৰ পৰা পৃথকে পৃথকে অভিযান চলাই মাতৃ পুত্ৰসহ 4জনক গ্ৰেপ্তাৰ কৰাৰ লগতে দেহ ব্যৱসায়ৰ সৈতে জড়িত কেইবাগৰাকী যুৱতীক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। আৰক্ষীয়ে অভিযান চলাই বাবু আলী, হেমন্ত গগৈ, মজিম আহমেদ আৰু এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰে। দীৰ্ঘদিনৰ পৰা চহৰৰ বিভিন্ন স্থানত দেহ ব্যৱসায়ৰ দৰে অনৈতিক কাৰ্যকলাপ চলি থকাৰ অভিযোগ উত্থাপন হৈ আহিছিল। এই চক্ৰটোক কৰায়ত্ব কৰিবলৈ আৰক্ষীয়ে প্ৰচেষ্টা অব্যাহত ৰাখিছিল আৰু অৱশেষত এক গোপন সূত্ৰৰ পমখেদি চহৰৰ বিভিন্ন স্থানত অভিযান চলাই এই চক্ৰটোক উৎখাত কৰিবলৈ সক্ষম হয় আৰক্ষী। আমি খবৰ পাইছিলোঁ যে এনেকৈ কিবা গতিবিধি চলি আছে, তো সেই মৰ্মে আমাৰ টীম স্পটত গৈছিলে আৰু তাত কিবা এনেকৈ সামগ্ৰী পোৱা গৈছে। তো যি মই ব্যৱহাৰ